গুড়িয়া, আ গুড়িয়া। দুদিন পূৰ্বলৈ হাঁহি ধেমালিৰে ফুৰি আছিল ঘৰখন। পিতৃ কাৰ্যালয়ৰ পৰা আহিব আহিব বুলি অধীৰ আগ্ৰহেৰে ৰৈ থাকে দুই যমজ সন্তানে। কৰ্মলৈ ওলাই যোৱা দেৱজিৎ আৰু ঘূৰি নাহিল ঘৰলৈ। ৱাইফে ফোন কৰিছিল 9টামান বজাত, তাৰপিছত কৈছে মই গৈ আছোঁ, বাচ্চাকেইটাৰ কাৰণে মই ভাত বনাম। নিশা প্ৰায় 11:30 শেষবাৰৰ বাবে ফোনত কথা হৈছিল দেৱজিৎ আৰু পত্নী ৰূপালীৰ। কিন্তু তাৰ পিছৰে পৰা ফোনত কোনো সঁহাৰি নাছিল দেৱজিতৰ। অৱশেষত নিশা 12:30 দেৱজিতৰ ফোনটোৰ পৰা সঁহাৰি জনাইছিল আৰক্ষীয়ে আৰু পৰিয়ালক দিছিল সেই দুঃখবৰটো। এবিচিৰ এটা নলাত উদ্ধাৰ জাপৰিগোগৰ দেৱজিৎ শৰ্মাৰ মৃতদেহ। দুটি 3 বছৰীয়া যমজ সন্তানৰ পিতৃ দেৱজিতে সেইদিনা নিশা মটৰচাইকেলখন বেয়া হোৱা বুলি জনাইছিল পৰিয়ালৰ লোকক। সেয়াই আছিল দেৱজিতৰ পৰিয়ালৰ সৈতে শেষ দেখা। উলুবাৰীৰ টাটা কেপিটেলত কৰ্মৰত দেৱজিতৰ মৃত্যু হ'ল কেনেকৈ? কিদৰে এটা সৰু নলাৰ কাষত মৃতদেহ হৈ পৰিল দেৱজিৎ? দেৱজিতৰ মৃত্যুৱে লৈছে নতুন মোৰ। পৰিয়ালৰ লোকে সহজভাৱে ল'ব পৰা নাই এই ঘটনাক। পৰিয়ালৰ সন্দেহ, সৰু নলা এটাত পৰি কেতিয়াও মৃত্যু হ'ব নোৱাৰে দেৱজিতৰ। এইটো নেচাৰেল ডেথ নহয় যেন লাগিছে, কাৰণ মোবাইলটো ভালকৈ পৰি আছিলে। তেওঁ নিজে পৰা হ'লে মোবাইলটো বোকাত পৰিলেহেঁতেন। আৰু মানুহজন ইমান 6'2" ওখ আৰু খালটো বেছি ডাঙৰ নাছিলে, সেইকাৰণে সেইটো সন্দেহজনক যে কিয় তেনেকৈ পৰিছে। এতিয়া উদ্ধাৰ হোৱা নাই দেৱজিতৰ বাইক আৰু লগত থকা বেগটো। কেৱল ইমানেই নহয়, কোনো লোকৰ পৰা সঞ্চয় 2,00,000 টকা পাবলৈ আছিল দেৱজিতে। আৰু ঘটনাৰ দিনাই টকাখিনি অনাৰ কথা আছিল দেৱজিতে। কিন্তু ৰহস্যজনকভাৱে সেইদিনা নিশাই ABC-ৰ মুখ্য পথৰ নলাত উদ্ধাৰ দেৱজিতৰ মৃতদেহ। কিন্তু প্ৰশ্ন হয়, কলৈ গ'ল দেৱজিতৰ লগত থকা বেগটো? সেই বেগটোত আছিল নেকি 2,00,000 টকা? ক'ত নোহোৱা হ'ল দেৱজিতৰ মটৰচাইকেল? এনেবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰি দিগবিদিক হেৰুৱাইছে দেৱজিতৰ পৰিয়ালটোৱে। 11:30 তাইক কৈছে মানে মোৰ বাইকখন বেয়া হ'ল, মানে কিবা এটা লক হৈছে। হিন্দী কোৱা এজনে কাষত কৈছে কিবা লক হৈছে, হিন্দী আৱাজ এটা পাইছে ছোৱালীয়ে। সেইটো কোৱাৰ পিছত খুৰীয়েকে ফোন কৰিলে। খুৰীয়েকে কওঁতে মই যাব পাৰিম, মই খোজকাঢ়ি যাম, বাইকখন বেয়া হৈছে। 12:30 পিছত মানে ময়ো ফোন কৰিলোঁ। আমি চব ফেমিলিয়ে মানে ভাবিলোঁ কি হ'ল, এনেইতো 9:30 অফিচৰ কাম কেতিয়াবা থাকিলেহে 10টা মানুহ লৈ থাকে। অফিচৰ বেগটো নাই, এতিয়ালৈকে পোৱা নাই, বাইকখনো পোৱা নাই। আৰু কিবা কালি যোৱাকালি কিবা সঞ্চয়ৰ টকা পাবলগীয়া আছিলে সেনেকুৱা শুনা গৈছিলে। তো সেইটোৱে মানে বেগ চেগো নোহোৱা হৈ আছে এতিয়ালৈকে। প্ৰশ্ন হয়, আৰক্ষীয়ে তদন্তৰ পৰা হাত সাৰিবলৈ সুৰা সেৱনৰ ফলত দেৱজিতৰ মৃত্যু হোৱা বুলি কৈ দায়িত্ব সামৰিব বিচাৰিছে নেকি? ভিডিঅ' জাৰ্নেলিষ্ট হৃদয় দাসৰ সৈতে বিনয় কলিতা, ৰিপোৰ্ট NK TV।